নমস্কার ধুনিয়া রিলস আপোনালোকৰ কাৰণে এইযোৰ হৈছে খুবেই ধুনিয়া কটন ননী জোৰা সিলভাৰ আৰু নেভি ব্লু কামবোৰ কৰা হৈছে খুব সুন্দৰকৈ মেখেলাখন হ'ব এখন আৰু সাদৰ সাইড পটিকিটা হ'ব এইকিটা খুব ধুনিয়া হয় সিলভাৰ গুণাত কৰিছে এইযোৰ ল'ব পাৰিব 2400 এইযোৰ হৈছে কটন ননী জোৰা এইযোৰ খুবেই ধুনিয়া কালাৰটো এইযোৰ ল'ব পাৰিব 2300 টকা আৰু মেখেলাখন হ'ব এখন এইকেইটা হ'ব সাইড পটিকেইটা ধুনীয়াকৈ য়েল্ল' কালাৰত কৰা হৈছে কাপোৰযোৰ এইযোৰ ল'ব পাৰিব 2300ত এইযোৰ হৈছে খুবেই ধুনীয়া সৰু সৰুকৈ বুটাবোৰ কৰি দিয়া হৈছে কাপোৰযোৰ খুব ধুনীয়াকৈ এইখন হ'ব মেখেলাখন আৰু চাদৰ চাইড পটিকেইটা হ'ব এইকেইটা খুব ধুনীয়া এইযোৰ ল'ব পাৰিব 2300 টকাত এইযোৰ হৈছে কটন ননী যোৰা গছবুটা ডিজাইনত কৰা হৈছে মাজৰবোৰ এখন হৈছে মেখেলাখন আৰু ইয়াৰে চাইড পটিকেইটা হ'ব এইকেইটা এইযোৰ ল'ব পাৰিব 2400 টকা এইযোৰ হৈছে কটন ননী যোৰা খুবেই ধুনীয়া কালাৰটো এইযোৰ ল'ব পাৰিব 2300 টকা আৰু মেখেলাখন হ'ব এইখন এইকেইটা হ'ব ইয়াৰে চাইড পটিকেইটা এইযোৰ হৈছে পিংক কালাৰত কটন ননী যোৰা এনেদৰে ডিজাইন কৰি দিছে মাজৰবোৰ মেখেলাখন হ'ব এইখন আৰু ইয়াৰে চাইড পটিকেইটা হ'ব এইকেইটা খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 2300 টকা এইযোৰ হৈছে